Hello friends, good morning, welcome back to my YouTube channel. Aji moi tat riha logaislu, so riha dukhon katim aru tinikhon complete hoy ase kintu dukhon riha kati dekhom apnalok tar pasot aji kene koy moi full basim ya full basit hoisu dekhise full pa ulta hoy ase sidha koy moi dekhai dim tar pasot ya Relax, মানে সেক দিছো তার পাছত তার ইয়াত ফুল বাসিম সো ফুলটো মই কেনে কই বাসিম আপোনালোকক দেখাম আজি ভিডিওটোত তার আগতে মই রিহা দুখন কাটি লম কমপ্লিট হল যেহেতু ইয়াত বেসিকে মেরিয়ালে মেরিয়াত হইছো হেতন ডাঙৰ হৈ গছে বেছি ডাঙৰ হলে ববলে অলপ কষ্ট হয় সো কাটি ল হ গিতিয়া ও আৰু যদি মোৰ আজি ভিডিঅ' চাই ভাল পাই তেনে হলে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলে নাপাহৰিব আৰু মোৰ চেনেলৰ যি সকলে নতুনকে মোৰ ভিডিঅ' চাইছে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলে নাপাহৰিব যাতে মই যি ভিডিঅ' আপলোড দিও আপোনালোকে পাই তাৰ কাৰণে সাবস্ক্রাইব কৰি ৰাখিব সো এতিয়া আমি ষ্টার্ট কৰো হ So, yet full basibole and eco, hutalolosu, comolaru, heusia, baki, huta, mo, duda use koreasu, etia red color koreasu, carne, eadicse, red color didisumo, yet red color dulomatuana, jetumo, muhurat, bonalosu, ereat rulex, mane sec didisu, tapaso, de fula full asse, full dumu, itusade asse, so mo etia yat sec disu, daso yat full limb, so full limb hecarone, yat. এতিয়া কেনে গৈ ফুল বাসিম আপোনালোকক দেখাম এটা ভিডিও তার আগতে মই কাটি পেনি দেখাই লওঁ ইহা দুখন সো এটো এটা উল্টা ফুল এটো এখনৰ আগৰ এটো সিন এটো সিন উলিয়াত হৈছিল এটা সিনৰ মতে ইয়া মাঝে মাঝে কাটি দিম কেচি বা ব্লেডে Your next con. Okay.
ফ্ৰেণ্ডছ, মোৰ এইখন হৈছে ছেকেণ্ড ৰিহাখন। এয়া কেনেকুৱা হৈছে কমেণ্টত জনাব মোক। আৰু এইখন হৈছে ফাৰ্ষ্ট ৰিহাখন, ফাৰ্ষ্টত মই এখনে বৈছিলোঁ। আৰু এতিয়া মই আপোনালোকক মই কেনেকৈ ফুল বাচোঁ সেয়া ফুল বাচি দেখুৱাম, ফুল এবাৰ বাচি দেখুৱাম। এতিয়া চাই থাকক। এই লাখুটিকেইডাল মই দুটা কাঠি আগতে বাচি থৈছোঁ, যিহেতু এই লাখুটিকেইডাল ফুলৰে হয়, ফুলটো এনেকুৱাকৈ দুটা কাঠি মানে বাচি থৈছোঁ আগতীয়াকৈ। চ' এই দুটা কাঠি প্ৰথমতে তুলি দেখাই দিছোঁ। চিৰিপাত এতিয়া আমি এনেকৈ থিয় কৰাই দিম। এইপাত এনেকুৱা হ'ব লাগিব, এনেকুৱা হ'লে এনেকুৱা। চ' এনেকৈ থিয় কৰাই দিলোঁ। তাৰপিছত এয়া ফুলটো ওলাই গ'ল, ঠিক আছে, এনেকৈ হৈ গৈছে। যিহেতু মই দুটা কাঠি বাচি থৈছিলোঁ, এইটো প্ৰথম কাঠি, এতিয়া মই এতিয়া ফুল বাচি দেখাই দিছোঁ। এবাৰো মাৰিব পাৰে, দুবাৰো মাৰিব পাৰে, মই কিন্তু দুবাৰ মাৰি দিছোঁ। দুবাৰ মাৰিলে ফুলটো অলপ ডাঙৰ হয়, তাৰপিছত আকৌ তেনেকুৱাই ইফালে ভৰাই যাম। এতিয়া এতিয়া প্ৰথম কাঠিটো আপোনালোকক বাচি দেখালোঁ, এইকণ ওলাইছে। যিহেতু এইটো এনেকুৱাকৈ এইকণ এটা এটা লাইন বাচিছোঁ, আৰু গোটেইটো বাচি দেখাম। গোটেইটো বাচি থাকিলে ভিডিঅ'টো দীঘল হৈ গৈ থাকিব, সেইকাৰণে আপোনালোকক প্ৰথমতে মই এতিয়া ফুলপাহ সম্পূৰ্ণকৈ বনাই ল'ম। আধাতে দেখাই দিছোঁ বাৰু, তাৰপাছত চাই থাকক। এতিয়া দুটা কাঠি আগবাঢ়িলোঁ, তাৰপাছত এতিয়া ফুলটো কেনেকৈ মই তুলি লওঁ, কাঠিয়ে বাচোঁ, কেনেকৈ বাচোঁ আপোনালোকক দেখাই দিছোঁ। তিনি ঘৰ পেলাই এঘৰ উঠাই। যিসকলে ফুল বাচিবলৈ জানে সেইসকলে গম পাইছে ফুল কেনেকৈ বাচে। ইয়াত দেখিছে তিনিঘৰ উঠাই এঘৰ পেলাই, পাঁচঘৰ উঠাই এঘৰ পেলাই, পাঁচঘৰ উঠাই আকৌ এঘৰ পেলাই, তিনিঘৰ। চ' এনেকুৱাকৈ আমি বাচি ল'ম গোটেইকেইটা কাঠি। এডাল পৰি গ'লে উঠাই ল'ব, এইটো উঠাই ল'লে ফুলটো বাচিবলৈ সুবিধা হয়। উলিয়াই দিম
Full tool jadi bakalan ya kaki kali hari bisa kenal kok full tool jadi bakalan kita kam aku itu sistem apa aku yang kayak basin aku basin terus aku yang kayak koin terus saya pula kaki ada lalu thoisam pisot यार आधा तो हुआ पासवर्ड उल्टिया दिम कैसे को उल्टिया दिम अपन लोगों को देखो हम वीडियो तो लास्ट लगे सारे की बो इतना ये आधा फुल पा बसीलों सो फ्रेंड्स एडू फुल तो आधा रखो लगे बसीलो तार पासवर्ड इतना उल्टिया दिम काठी एक टू इतनी सारी पास इतना मैं रात के उल्टिया देखा रहे सब लोगों को कैने कोई भावले बो एक काठी डाला से जो काठी डाला मुरे मुरे सी ये सी पद भाला बोले बो तार पास था तो नया क्या डांग खारी बोले बो तार पर याद उठी तब उठी जब वो फूल पा देखा रहे सु अरे सब फूल पा यार उठी गोल तब से इतना काठिया बसी बन अलग है वो इतने नए के सीर अलग पुने पुने भरात ले हो ये डाल काठिया उल्लिया उल्लिया आपको ये सीर डालूँगी तो सिस्टम अते इतने लेकिन सब मैं आटा का ठेल दिया दिलो ये तो इमानदार खोल के आग बाहिल है इतना ये तो सिस्टम अते उठे फुल तो उल्लिया दी माँ फुल पा उठे जाबो फुल पा तौल फले उठे से कितने को उठे से उठे वो हब्बा फुल पा माँ बाल को देखा दिम कंप्लीट कर लाए तो सो ये फुल पा कंप्लीट होगल मैं मोबाइल डूल दिया है फुल पाहल एप्पा यार एप्पा मैंने क्या हुआ तब शॉट एप्पा इधर एप्पा फुल देखा दिलो अपने लोगों को क्या नया क्या फुल बस है एक बार इजी देखिए से ये तो उल्टिया दिले होए प्रथम आधा लगे काठी तुली बनी पिसोट उल्टिया दिले फुल पा कंप्लीट हो जाए के बारे जी हॉस
So friends, আজি এয়া হৈছে মই বোৱা কাপোৰ ৰিহা কিখন ৰিহা দুখন কাটি দেখালো আপোনালোকক কেনেকুৱা হৈছে কমেন্ট বক্সত জনাব আৰু যদি এই ভিডিওটো চাই মই ভাল পাই তেনেহলে লাইক কমেন্ট আৰু শেয়ার কৰিবলে নাপাহৰিব আজিলে ইমানে সো বাই বাই আমি আকৌ লগ পাম আৰু এটা নেক্সট ভিডিওৰ সৈতে